তো আৰু সোনাৰী এটা খবৰ জানাম সোনাৰী আত্মক মৰ্ডত এক সাংসলকৰ ঘটনা সংঘটিত হৈছে সোনাৰী তান্ত্রিক দম্পতি সহ সাতজনক আটক কৰা হৈছে ৰতন মানি আৰু নিৰু ভুই কাটক কৰা হৈছে নিজৰ ঘৰত গাত খান্দি পূজা অর্চনা কৰিছিল দম্পতি হালে গাজত উদ্ধাৰ হৈছে বলি দিয়া কোলা ৰঙৰ মৃত জীৱজন্তু ইতিমধ্যে আৰক্ষী খণ্ডে প্ৰকাশ কৰিছে হয়তোবা নৰবলিও দিয়া হৈছে স্থানীয় ৰাইজৰ তৎপৰতাত পোহৰলে আহিলে সমগ্র ঘটনা আমি ইতিমধ্যে ঘটনা সন্দৰ্ভত পোৱাৰ ভাগতে আমাৰ সাংবাদিক হানসিং কৰৰ সৈতে সংযুক্ত হৈছিল হানসিঙে আমাক জনাইছিল যে এই দম্পতি হাল এই স্থানত তেওঁলোকে স্থায়ী বাসিন্দা আৰু তাৰ মাজত আমি দেখুৱাইছো ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে এটা গাঁত খন্দা হৈছে প্ৰতি নিশাই তেওঁলোকে এই সাতজন সহযোগীক লৈ পূজা অৰ্চনা কৰে গতিকে ৰাইজৰ সন্দেহ হৈছিল আৰু সেই সন্দেহৰ ওপৰত ভিত্তি কৰিয়েই ৰাইজে আৰক্ষীক খবৰ দিছিল আৰক্ষী অভিযান চলাই আমি ইতিমধ্যে দেখুৱাইছো কেনেধৰণে পূজাত ব্যৱহৃত সামগ্ৰী তাত উদ্ধাৰ হৈছে আৰু বলি দিয়াৰ কথাও ইতিমধ্যে জানিব পৰা গৈছে তাত জীৱ জন্তু কলা জীৱ জন্তু বলি দিয়া হৈছে বুলি এটা আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে আমি বাসগৃহটো দেখুৱাইছো আৰু সাতজন যি সহযোগী আছে সেই সহযোগী সাতজনকো গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোক কিন্তু অন্য ঠাইৰ পৰাহে এই স্থানত আহি বাস কৰিবলৈ লৈছিল অৰ্থাৎ ভাড়াত আছিল কিন্তু দম্পতি হাল তাৰ স্থায়ী বাসিন্দা গতিকে নিশ্চিতভাৱে চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোতে একাংশ সচেতন লোকে আৰক্ষীক খবৰ দিয়াৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আটাইকে মই আহিলোঁ দেখিলোঁ গাঁত খান্দিলে মানুহ পুলিচৰ পৰা ফোন মই ক'লোঁ যে আমাৰ মানুহজনক পুলিচৰ পৰা খবৰ দিয়া হ'ল মই বিচাৰ খবৰ কৰিলোঁ তাৰ খবৰ কৰাৰ পিছত তেওঁলোকে ক'লে যে এনেকৈ ছাগলী আনিছে মেকুৰী আনিছে মই চালোঁ হয় মেকুৰীটো পাই ওচৰত পাইছোঁ পোৱাৰ পিছতে মই মানুহবিলাক সেই যিজন পাঁচজন মানুহ ধৰিছিলে পাঁচজনক সুধিলোঁ তো আপোনালোকৰ ঘৰ ক'ত কিয় কোনো আহিছিলে আমি বোলে আলহী খাব আহিছোঁ বুলি ক'লে মই আলহী খাবলৈ তেনেকৈ নাহে ৰাতি পাঁচজন বাহিৰৰ মানুহ আহিছে পাঁচজন বাহিৰৰ মানুহ বানফেৰা আহিছে এজন আৰু দুজন হেৰি আপোনাৰ ৰজাপক্ষৰ পৰা আহিছে নিৰ্বাচনী বতাহৰ মাজতে ৰাজ্যৰ ভিন্ন প্ৰান্তত চলিছে এতিয়া বাপতি হাহুন ৰঙালী বিহুৰ প্ৰস্তুতি লাকুৱাত আহোম জাতীয় গণমঞ্চ লাকুৱা আঞ্চলিক সমিতিৰ উদ্যোগত চুকাফা সমন্বয় যুৱ সংঘ আৰু লাকুৱাবাসীৰ সহযোগত 21 মাৰ্চৰ পৰা বিহু নৃত্য ঢোল বাদনৰ কৰ্মশালা আয়োজন হৈছে 21 দিনীয়া কৰ্মশালাত প্ৰায় 200 গৰাকী যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে বিগত 5 বছৰ ধৰি এনে কৰ্মশালাৰ জৰিয়তে নৱপ্ৰজন্মক বিহুৰ প্ৰতি আকৰ্ষিত কৰাৰ উদ্দেশ্যে এই কৰ্মশালাৰ আয়োজন কৰি আহিছে উদ্যোক্তাসকলে আগ্ৰহাইছে নবুল কৰৰ প্ৰতিবেদন বৰ্তমান উপস্থিত আছো শিৱসাগৰ জিলাৰ লাকুৱাত আৰু লাকুৱা লাইলু বৰুৱাৰ ক্ষেত্ৰত ইতিমধ্যে বিহুৰ আখৰা চলিছে মই কেমেৰা পাৰ্চনক এবাৰ দেখাবলৈ অনুৰোধ কৰিছোঁ দেখিছে আপোনালোকে ইয়াতে কণ কণ যিসকল মইনা মইনীসকল আছে তেওঁলোকে ইয়াত বিহু নাচৰ আখৰাত তেওঁলোকে অংশগ্ৰহণ কৰিছেহি আৰু আহোম জাতীয় গণমঞ্চ আছে গণমঞ্চৰ বিষয়ববীয়াসকলৰ লগতে ইয়াৰ যিসকল স্থানীয় লোক আছে স্থানীয় লোকৰ লোকসকলৰ সহযোগত ইয়াত 21 দিনীয়াকৈ বিহু নাচৰ কৰ্মশালা আৰু ঢোল বাদনৰ কৰ্মশালা তেওঁলোকে আয়োজন কৰিছে এই বিষয়ে তেওঁলোকৰ উদ্যোক্তাসকলৰ পৰা আমি জানিম ঐতিহ্যমণ্ডিত লাকুৱা ঐতিহাসিক লাইলবৰ ক্ষেত্ৰৰ এই প্ৰাক বহাগী কৰ্মশালাৰ মজিয়াৰ পৰা আমি সদৌতি অসমবাসী ৰাইজলৈ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ যি প্ৰাচীন আমাৰ ঐতিহ্য আছে সেই ঐতিহ্য আমাৰ বাহাল ৰখাৰ স্বাৰ্থত আৰু উঠি অহা প্ৰজন্মক বিহু সংস্কৃতিৰ প্ৰতি উদ্বুদ্ধ কৰাৰ স্বাৰ্থত এই লাইলবৰ ক্ষেত্ৰত সমবেত হৈছিলেহি আৰু 5 বছৰ এটা পৰিকল্পনা তেওঁলোকে লৈছিলে বিহু কৰ্মশালাৰ যোগেদি এটা 5 বছৰীয়া পৰিকল্পনা লোৱাৰ স্বাৰ্থত তেওঁলোকে ইয়াত একগোট হৈছিলেহি আৰু এই প্ৰথম বৰ্ষৰ কাৰ্যসূচী হিচাপে আপোনালোকে দেখিছে যে ঢোল বাদন পেঁপা বাদনৰ নৃত্য কৰ্মশালাৰ তেওঁলোকে আয়োজন কৰিছিলে যোৱা 21 মাৰ্চৰ পৰা আৰু ইয়াৰ অন্ত পৰিব এপ্ৰিলৰ 10 এপ্ৰিলৰ দিনা অন্ত পৰিব আৰু 10 এপ্ৰিলত অন্ত পৰাৰ পাছত আমি ইয়াত যি মুকলি বিহু হ'ব এই মুকলি বিহুত বহু পুৰুধা ব্যক্তি সাংস্কৃতিক কৰ্মী উপস্থিতি তেওঁলোকক একোখনকৈ মানপত্ৰ দিয়া ব্যৱস্থা কৰা হৈছে আৰু আমি এজন উদ্যোক্তা প্ৰশিক্ষক আছে আমি তেওঁৰ পৰা জানিম আচলতে তেওঁলোকে কেনেদৰে তেওঁলোকক শিক্ষা প্ৰশিক্ষণ প্ৰদান কৰিছে বিহুত কি ক'ব নমস্কাৰ প্ৰথমতে সমূহ অসমবাসী ৰাইজলৈ আপোনালোকৰ জৰিয়তে ৰঙালীৰ ওলগ জনাইছোঁ প্ৰশিক্ষণৰ খুব এটা সুন্দৰ পৰিৱেশ ইয়াতে আমাক উদ্যোক্তাসকলে গঢ় লৈ দিছে ইয়াতে আমি বিহু নাচ আৰু বিহু ঢোল ইয়াতে উজা ঢোল শিকোৱা হোৱা নাই বিহু নাচ আৰু বিহু ঢোল আৰু বিহু নাম শিকোৱা হৈছে যিহেতু এতিয়া কণ কণ ল'ৰা ছোৱালী
তেওঁলোকে যাতে বিহুটো বিহু আমাৰ কেনেকৈ নাচিব লাগে, কেনেকৈ ভংগীমাবিলাক কেনেকুৱা, তাৰ ওপৰত আমাৰ শিকাই থকা হৈছে। হয়, আচলতে 21-দিনীয়াকৈ যি বিহু কৰ্মশালা আয়োজন কৰিছে উদ্যোক্তাসকলে, আচলতে তেওঁলোকৰ মূল উদ্দেশ্য হৈছে যাতে উঠি অহা প্ৰজন্মই বিহুক আচলতে সঠিক ৰূপত প্ৰদৰ্শন কৰিব পাৰে, তাৰ ব্যৱস্থা তেওঁলোকে সেইকাৰণে এই কৰ্মশালা আয়োজন কৰিছে। ৰঙালী বিহুলৈ যিহেতু মাজত মাথো আৰু কেইটামান দিনহে বাকী আছে, গতিকে এনেধৰণৰ ব্যস্ততা এতিয়া সৰ্বতে দেখিবলৈ পোৱা গৈছে। তিতাবৰ বেকাজান মিলন জ্যোতি যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নৃত্য গীত ঢোলবাদনৰ কৰ্মশালা। বৃহত্তৰ অঞ্চলটোৰ বহু সংখ্যক যুৱক যুৱতীয়ে এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে। তিতাবৰৰ দৃশ্য দেখুৱাইছোঁ সমান্তৰালভাৱে, যিহেতু আমি বিভিন্ন প্ৰান্তৰ দৃশ্য দেখুৱাইছোঁ। আৰু এনেধৰণে এতিয়া উজনিত বিহুৰ আগজাননি দিছে, আমি দেখুৱাই গৈছোঁ বিশেষকৈ কৰ্মশালাসমূহ বিভিন্ন ঠাইত অনুষ্ঠিত হৈছে। আমাৰ গাঁৱৰ মহিলাসকলক যুগুতালে মানে নামি বোলো, আমি ৰঙালী বিহুৰ উদ্দেশ্যৰে এই জেং বিহু দলটি আমি গঠন কৰি মানে আজি দুসপ্তাহমান হৈছে ইয়াত আখৰা চলাই আছোঁ। কিমান মহিলা কিশোৰ আৰু ছাত্ৰ আছে ইয়াত? আমাৰ ইয়াত বৰ্তমান জেং বিহু দলত 20 গৰাকী মহিলা আছে, আৰু শিশু হিচাপে আৰু কিশোৰ কিশোৰী হিচাপে প্ৰায় 40 জনমান আছে। আধুবুৰী গোলোকগঞ্জত হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে, বিশাল জনসভাত অংশগ্ৰহণ কৰিছে। পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াওঁ। বাংগালোৰত লৈ আমি অপাৰেশ্যন কৰি লৈ আহোঁ, আৰু 8,000 বাচ্চাক আমি অপাৰেশ্যন কৰি লৈ আহিছোঁ, বুজি পালে? এতিয়া কোনোবাই মোক ক'ব পাৰে যে অৰুণোদয় পামনে নাই, বন্ধন বেংকৰ পৰা মুক্তি পামনে নাই? কিন্তু মোৰ ওপৰত আপোনালোকৰ বিশ্বাস আছে নাই কওকচোন, আছে নাই? মই কৈছো মানে হবনে নাই? এতিয়া আপোনালোকে মাস্ক কিয় পিন্ধা নাই, কিয় পিন্ধা নাই? ইয়াতো এটা ষ্টৰি আছে, ঠিক আছে? ডিব্ৰুগড়ৰ ল'ৰা এটাক মই সুধিলো, বাবা তই কিয় মাস্ক পিন্ধা নাই, বোলে মামা আপুনি পিন্ধা নাই কাৰণে পিন্ধা নাই। তেতিয়া মই কলো ঠিক আছে, মোৰ বাৰু বেমাৰ হব নহব, তোৰতো বেমাৰ হব, বোলে নহয়, মোৰ মা বাবাই কৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত আমাৰ ভৰসা আছে, টিভিত তেওঁ যিহেতু মাস্ক পিন্ধা নাই তাৰমানে কভিড নাই, হয়নে? যেতিয়া কভিড আছিলে তেতিয়া সব মানুহটো ভয়ত আছিলে, আছিলতো? গাঁৱত বাঁহৰ বেৰা, মাস্ক, গ্লাভছ, ঘৰৰ পৰা কোনো নোলায়। তেতিয়া মই নোলালেতো ডাক্তৰ নোলাব, মই নোলালেতো নাৰ্ছ নোলাব, মোক ঘৰত কৈছে নোলাবি, মই কৈছো না, মই যদি নোলাওঁ ডাক্তৰ নোলাব, মোৰ জান থাকক নাথাকক অসমৰ মানুহৰ জান ৰক্ষা কৰা মোৰ প্ৰথম দায়িত্ব আৰু কৰ্তব্য। আৰু আজি সেই কথাৰ কাৰণে অসমৰ মানুহৰ মোৰ ওপৰত ভৰসা আছে, হয় নহয়? সেই ভৰসা ৰাখিয়ে মই কৈছো যে এইবাৰ আৰু মোৰ মাবিলাকে বন্ধন দিব নালাগে, অৰুণোদয় আমি সবেই পাম, আৰু লাহেকৈ অৰুণোদয় 3,000 টকা হব। আৰু সবচে ডাঙৰ কথা কি জানে, গোলোকগঞ্জত চিলাৰা ইউনিভাৰ্চিটি পাতি আছো, এইটো অলৰেডি এছেম্বলিৰ বাজেটত দি দিলো, দিলো কি নাই? এছেম্বলিৰ বাজেটত দি দিলো যে এই গোলোকগঞ্জৰ ল'ৰা
গুৱাহাটীত গৈ পঢ়িব নোৱাৰে, গৰিবি আছে, হয়নে নহয়? গতিকে এই গোলকগঞ্জতে থাকি এম এ এম এছ চি ইয়াতে ইউনিভাৰ্চিটিত পঢ়িব। হিন্দু মুছলমান কথা নাই, বন্ধন লোন হিন্দু মুছলমান কথা নাই, যিমান দুখীয়া মানুহ আছে চব অৰুণোদয় পাব, বুঝিলে? বন্ধনৰ পৰা চব মুক্তি। আৰু সবচে ডাঙৰ কথা, এই গোলকগঞ্জত বিশ্ব মহাবীৰ চিলাৰাই বিশ্ববিদ্যালয় হ'ব। ইতিমধ্যে একটা ৰেচিডেঞ্চিয়েল স্কুল 55 কোটি টকা, এখন গাৰ্লছ কলেজ অলরেডি অশ্বিনীক দিয়া হয়েছে, হয়েছে না নাই? আর তার লগত ইউনিভার্সিটি। আমাকে এনেকুয়া এমএলএ লাগে, কেনেকুয়া গরু লাগে, যে গরুয়া গাখির দিয়ে, হয় না নহয়? আমাক এনেকুয়া এমএলএ লাগে যারপরা আমার গোলকগঞ্জর কাম হয়। গঙ্গাধর নদীর উপর 3 নম্বর দলংর অলরেডি ডিপিআর রেডি, আমি কাম শুরু করে আছো গঙ্গাধরৰ ওপৰত, হয়নে? আৰু তাৰ লগে লগে এই অশ্বিনী ৰায় চৰকাৰৰ দিনত গোলকগঞ্জত ষ্টেডিয়াম হ'ল, ITI হ'ল, আগমনীত পলিটেকনিকৰ কাম শুরু হ'ল, আজি আমাৰ ডায়েটৰ কাম আৰম্ভ হ'ল, গোলকগঞ্জত ছাইন্স ষ্ট্ৰীম লাগিলে আৰু গোলকগঞ্জত সাব ট্ৰেজাৰী আৰম্ভ হ'ল, হয়নে নহয়? আৰু কুমারগঞ্জ সিমলাবাড়ির মাজত দলং খাটাং 100% রাইজর উপকার হবনে নাই? আজি এটা মজা কথা কও, প্রিয়ঙ্কা গান্ধীহে গম পাই গল যে অশ্বিনী সরকারে ইয়াত ইউনিভার্সিটি আনি আছে, সেইকাৰণে আজি প্রিয়ঙ্কা গান্ধী আর মিটিং নাহিলে, মিটিং ক্যানসেল, মিটিংটা ক্যান্সেল, ঠিক আছে? অশ্বিনী রায় সরকার, অশ্বিনী রায় সরকার, প্রিয়ঙ্কা দিল্লিত থাকুতে গম পোৱা নাছিলে যে গঙ্গাধরের উপর আর দলং হব, বন্ধনের পর মানুষ মুক্তি পাব, হয়নে? ইয়াত আহি গম পাই গল, খেলা শেষ, ঘর গুছি গেল, হয়নে? চাব দেই, এই আমার গোলকগঞ্জ তো মিউনিসিপালিটিও ডিক্লেয়ার হয়ে গেল, হয় না নহয়? খেলা হবে না, খেলাই পাস করে গেলাম, এখন খেলা হওয়ার কোনো বাকি নাই। ফার্স্ট ফেজে 40টা, দ্বিতীয় ফেজে 25টা, 65টা হয়ে গেলাম অলরেডি। সরকারের জন্য লাগে 64, আমার পকেটে আছে 65, খেলা হয়ে গেলাম, এখন খেলাটা কিছু বাকি নাই। চাটো হয়ে গেল না, এটা খালি চেনি ঘুটিব লাগে, অশ্বিনী চেনি হয়ে যাবে যাতে চাটো মিঠা হয়, বুঝি পালে? সরকারটো হয়ে গল, মুখ খুশি খুশি লাগি আছে না নাই? কিয় ইমান যে কষ্ট করিল, আজি দিনটো মই আরামত মিটিং করে আছো, টেনশন নাই। কালি অসমৰ মানুহে টেনশন রিলিজ করে দিলে, এতিয়াতো মই কও অকল শচীন টেন্ডুলকার সেঞ্চুরি মারিব নেকি, বিজেপিও মারিব লাগে না? তো সেইকাৰণে এতিয়া আমি সেঞ্চুরির কারণেহে গৈ আছো, ইলেকশনটো তো খালাস হৈ গল, সেইকাৰণে আৰু প্রিয়ঙ্কাই আজি বাই বাই অশ্বিনী দি গুছি গেল। আরে এইবিলাক তো সৰু কথা, সবচে ডাঙৰ কথা বিজেপির সরকার লাগবে, সব মাক বন্ধনৰ জালৰ পৰা মুক্তি কৰিব লাগে।
এইটো মেইন কাম। আৰু 1,00,000 লৰা ছোৱালীক চাকৰি দিব লাগে। পুলিচৰ দৌৰি আছনে নাই? আছনে নাই? টেটত পাছ কৰা লৰা আছে। তো মন্ত্ৰী, এগ্লাছ পানী খাওঁ। জিকা খাটাং, ঠিক আছে, মই মোদীজীক কম এবাৰ গোলোকগঞ্জন মন্ত্ৰী লাগিব বুলি। হ'ব, অশ্বিনী চৰকাৰ, অশ্বিনীক জিকামে একদম না 90। ই কৈছে 90%, এতিয়া লগত আৰু 10 যোগ কৰি দিয়ক, 100% হবে। ঠিক আছে, মই গোলোকগঞ্জত ইলেকশ্যনৰ পিছত আকৌ আহিম। আমাৰ মহিলা অভিৱৰ্তন হ'ব, বন্ধনৰ কাগজ চবক দি যাম, আৰু সিদিনাখনেই চিলাৰা ইউনিভাৰ্চিটিৰ কাম আমি আৰম্ভ কৰি দিম। ঠিক আছে, আৰু অহাবাৰ যেতিয়া ইলেকশ্যন হ'ব, ইলেকশ্যন হওঁতে মোৰ গাড়ী কুমাৰগঞ্জৰ পৰা চিমলাবাৰী যাব লাগিব দলঙৰ ওপৰেদি। হ'ব, চব ৰেডি না? কোন চিনত ভোট দিব? মই অলপ পৰীক্ষা কৰি চাইছো, ঠিক আছে, চবে পদুম, কোনো চিন্তা নাই, তেতিয়াহ'লে ঠিক আছে, অশ্বিনীক মই গতালো দে আপোনালোকক। হ'ব, আমাৰ মান ইজ্জত, কাৰণ গুৱাহাটীত গৈ এতিয়া মই মোদীজীক ফোন কৰিম যে অশ্বিনী জিকা খাটাং, মোৰ মান ইজ্জত আপোনালোকৰ লগত দিলো আৰু। হ'ব, হ'ব, গেলাৰী, ঐ গেলাৰী, হ'ব, ঠিক আছে, আপোনালোকক চবক মই নমস্কাৰ কৰিলো, আৰু গোলোকগঞ্জক অসমৰ 5টা সমষ্টিৰ দৰে জাকত চিলিকা কৰি আমি নিৰ্মাণ কৰিম, সেই প্ৰতিশ্ৰুতি মই আপোনালোকক দিলো। মোৰ লগত ক'ব, ভাৰত মাতা কি, ভাৰত মাতা কি, বিজেপি, বিজেপি, নৰেন্দ্ৰ মোদী, নৰেন্দ্ৰ মোদী, অশ্বিনী ৰায় চৰকাৰ, অশ্বিনী ৰায় চৰকাৰ। এতিয়া যিমান ইয়াত মোৰ আই মাতৃ আছে চবে জোকাৰ দিব, আৰু চব লৰা ভাগিন চবে হাত চাপৰি দিব অশ্বিনী ৰায় চৰকাৰৰ কাৰণে। ঠিক আছে, চবে দিয়ক, চবে, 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 ধুনীয়া ধুনীয়া, চবে ওপৰত, চবে, বহুত বহুত ধন্যবাদ, খুব ভাল লাগিছে, ময়ো দিছো, বহুত ভাল লাগিছে, ধন্যবাদ। হা নম গোলোকগঞ্জৰ পৰা আমি দেখুৱালোঁ পোনপটীয়াকৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণ, আৰু এই ভাষণ প্ৰসংগত বহুকেইটা কথা তেওঁ উল্লেখ কৰাৰ সমান্তৰালভাৱে এনেধৰণে আচলতে এতিয়া মাৰাথন প্ৰচাৰত ব্যস্ত হৈ পৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা।